অর্জুন বৰদলৈ ইংলিছ বাবু। প্ৰজ্যোত বৰদলৈ আসলতে সালানী বৰদলৈ। নামটো প্ৰজ্যোত বৰদলৈ, কোনোবাই কৈছে সালানী বৰদলৈ। প্ৰজ্যোত বৰদলৈ সুটকেছ এমপি। প্ৰজ্যোত বৰদলৈ টেঙা আম। সুৰেশ বৰা হৈছে মাটিৰ মানুহ আৰু প্ৰজ্যোত বৰদলৈ হৈছে সাহাবী মানুহ। হয়নে? প্ৰজ্যোত বৰদলৈ একচুৱেলি ৰূপহীন ইলেকশ্যন উঠিব নালাগে, লণ্ডন আমেৰিকাত ইলেকশ্যন উঠিব লাগে। হয়নে নহয়? নগাঁও সমষ্টিৰ জুৰিয়াত নিৰ্বাচনী প্ৰচাৰ সভাত কংগ্ৰেছ প্ৰাৰ্থী প্ৰজ্যোত বৰদলৈ কঠোৰ সমালোচনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰজ্যোত বৰদলৈক ইংলিছ বাবু আখ্যা দি মুখ্যমন্ত্ৰীয়ে কলে প্ৰজ্যোত বৰদলৈৰ সৈতে কথা কবলৈ ইংৰাজীৰ টিউচন লাগে। প্ৰজ্যোত বৰদলৈ সুটকেছ এমপি বুলিও কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীয়ে। নগাঁৱলৈ আহিলে বৰদলৈ সুটকেছ লৈ আহে আৰু সুটকেছ লৈ যায়। একেদৰে প্ৰজ্যোত বৰদলৈক চাহাব আখ্যাও দিলে মুখ্যমন্ত্ৰীয়ে। নগাঁৱত নহয়, লণ্ডন আমেৰিকাতহে নিৰ্বাচন খেলিব লাগে প্ৰজ্যোত বৰদলৈ। ইমানেই নহয়, সুৰেশ বৰা লোকেল প্ৰজ্যোত বৰদলৈ চালানী বুলিও কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীয়ে। আনকি গৰীবৰ লগত হেণ্ডছেক কৰিলে হাত ধুৱে বুলিও আক্ৰমণ কৰিলে প্ৰজ্যোত বৰদলৈ। গরিব মানুষের যদি গরিব মানুষের প্রজ্যোত বৰদলৈ হ্যান্ডশেক করে গিয়ে সাবন দিয়ে হাত ধুই দিয়ে। নগাঁওর সাংসদ কিন্তু নগাঁওত প্রজ্যোত বৰদলৈ ঘরেই নাই। করোনার সময়তো হেরাই গৈছিল প্রজ্যোত বৰদলৈ, বানপানীর সময়তো অহা নাই সাংসদ বৰদলৈ। সমষ্টিৰ বাবে প্ৰজ্যোতে একো নকৰে বুলি অভিযোগ কৰি মোদী হিমন্তৰ ৰেলত প্ৰজ্যোতৰ ইঞ্জিন লাগিলে কাম নহ'ব বুলিও তীব্ৰ কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰজ্যোত বৰদলৈ ভাবে অসমৰ মানুহবিলাক পাগল হৈ গ'ল। চৰকাৰ আছে মোদীৰ, চৰকাৰ আছে মামাৰ, আৰু ভোট দিম কংগ্ৰেছক। এইটো হ'ব পাৰে নেকি? হ'ব পাৰে নেকি? আজি আপোনালোকে কওক, বানপানীৰ সময়ত প্ৰজ্যোত বৰদলৈ আহিছিল নেকি? কেতিয়াবা আহিছে নেকি? বানপানীৰ সময়ত অহা নাই, কভিডৰ সময়ত অহা নাই। ইয়াতেই ক্ষান্ত নাথাকি মুখ্যমন্ত্ৰী শৰ্মাই প্ৰজ্যোত বৰদলৈ বিজেপিলৈ যাব বিচৰা বুলিও অভিযোগ উত্থাপন কৰে। আনকি নিৰ্বাচনত জিকিলেও পিছত বিজেপিলৈকে যাব বুলিও মন্তব্য কৰে। গতিকে ডাইৰেক্ট বিজেপিক ভোট দিয়ক বুলি সুৰেশ বৰাক ভোট দিবলৈ ৰাইজক আহ্বান জনালে মুখ্যমন্ত্ৰী। জুৰিয়াৰ সভাত মুখ্যমন্ত্ৰীয়ে দিলে বহু প্ৰতিশ্ৰুতি। কংগ্ৰেছ এআইডিএফক টেঙা আমৰ সৈতে কৰিলে তুলনা। এবাৰ টেঙা আম নাখাই মামাৰ মিঠা আম খাবলৈ আহ্বান কৰিলে। আপোনালোকে কংগ্ৰেছ ইউডিএফক বহুত দিন ভোট দিলে, হয়নে নহয়? টেঙা আমটো বহুত দিন খালে, একবাৰ মিঠা আম খাই চাব লাগে নে নালাগে? একবাৰ মিঠা আম খাই চাব লাগে নে নালাগে? মামাৰ আমটো মিঠা হ'ব নে নাই? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।